morning. Good morning. Good morning. Good morning. Uthilane. Ami uthilu. Sujanya aru moi uthilu. Kintu eta botoror poribesh. Botoror poribesh. Dekhise sundor eta ratipua. Etia 6ta bajise. 6ta bajatu ene dhoronor eta poribesh. Kuoli abora. Pithibi. সুন্দর বহু দিনের পাছত এনেকটা পরিবেশ অবশ্যই আহিছে আমি সুজন্যা আর মই উঠিল আর ইয়া পরিবেশ দেখি আপনার অকমান বোলো শেয়ার করে দিই এনেকা পরিবেশ একদম বরষুণের নিচিনাকে পড়ছে একদম রবা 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 সুজন্যায় মোক এড়িয়েই পলাইছে। নমস্কার বন্ধু, ওয়েলকাম টু রোমান্স আপডেট। আজি সুন্দর একটা পুয়ার সাক্ষী আপনার করব বিচার, যেহেতু এই বছরের বড় বেশিক কুঁয়লি পড়া একটা দিন। এই পুয়া এটা ছয় বাজিছে, ছয় বজাত নিয়র পড়ছে ইয়াত সুজন্যা আর মই রাতেপা ওলাই আছো বলে অকান আপনার শেয়ার কর। গুড মর্নিং, কুয়া গুড মর্নিং, শুভ পুয়া আপনার আজি দিনটি শুভ হোক। আর এই যতরের পরিবর্তন অবশ্যই নিশ্চয় ভাল লাগছে, এনে ধরনের পরিবর্তনে আমার যে পরিবেশ সুস্থ হয়ে আছে তাকে সূচায়। আর এই গরমের সেই দিনকিটা, সেই গরমের দিনকিটালে অবশ্যই মনত পড়ে, এনেকা দিনবর অবশ্যই কমে পাওয়া যায়। এফালে গই লও, আমি অকমান পথারের মাজলে গুছি গেছো, গই আছো সুজন্যা আর মই পথারের মাজত গই লও। তার পরিবেশ দেখি মানুষবোর সকলে খেতিয়ক সকলে অবশ্যই ধান কাটিছে, বরষুণের নিচিনাকে পড়ছে। মোর টুপি নানিল নিল নয় আসলে টুপি নানিল নয় বেলা পানি বলে বেয়া হয়ে গেল। আর কোয়াশন আজি কি কি করবা তুমি, কি কি করবা? তাই যে পথারের পর ধান নিলে কাটিলে মকা জাল হব, ও মকরা তো নাই কবাত গুছি গেল, নাথাকিবা নাই হাতত লাগি যাব থা দৌড়া দৌড়া। রাতেপা রাতেপা অকমান আমি দৌড়িও লৈছো সুজন্যা আর মই, পড়ি যাবা চাবা যুগ একদম নেদেখা হয়ে গেছে, বহু দূর দূরলৈ নেদেখাই হয়ে গেছে। এটা বরষুণ নয় কুঁয়লিহে হয় নে, নেদেখি টিকি আছে, নিয়র পড়ছে, কুঁয়লি পড়ছে, দেখা নাই পরীক্ষা হয় নাকি তোমার? কেতিয়া গেছে? বহিলো চাবা, এপিনে থুপলুং পড়লে থুপলুং হয়ে যাব, মই কৈ দিলো না যাই মানে চাই শিলে তো শিল। আমি অকমান এখিতে বহি লও, আপনার দেখাইছো এই পুয়ার একটা পরিবেশ, ইয়ার ধান অবশ্যই বহুত পড়ি গেছে, সেই নাযাবা তো কুঁয়লি পড়ছে, কি পড়ছে তা নোখোৱাকে আহিছো। আসলে এই ঠান্ডার বতরত এনেকটা দিন পাই নাছিল, অবশ্যই ময়ো কেতিয়াবা সোনকালে শুই উঠা নহয় যে সেইটো কারণে এনেকুৱা পরিবেশবোর নাপাও, বেলি উলায়ে যায়, গতিকে আজি অকমান সোনকালে উঠিলো আর দেখিলো যে এটা পরিবেশ, এয়া সুন্দর একটা পরিবেশ পুয়া, গতিকে আপনার অকমান শেয়ার করে দিলো দিনটির আরম্ভণি।
আৰু ঢেৰ কিবা কিবি কৰিবলগীয়া আছে সেই সকলোবোৰ আপোনালোকক দেখুৱাব নোৱাৰিলেও কিছু কিছু ভাল লগাবোৰ আপোনালোকলৈ শ্বেয়াৰ কৰি থাকিম গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিবা তাত নানাচে নহয় ধানৰ ওপৰত নাচে নেকি কিবা নাই তাত নানাচে ককা সদায় আহে ৰাতিপুৱা তুমিওতো আহিছিলা এইফালে আহিছিলা না ককাৰ লগত আজিৰ দিনটোতে জ্যেষ্ঠ নাগৰিকৰ নৱনিৰ্মিত গৃহ উন্মোচন কৰিব সাংসদ গৌৰৱ গগৈ আহিব আৰু লগতে পূব বোকাখাত ক্ৰিকেট ক্লাবৰ খেল আছে বোকাখাত ৰাজহুৱা খেলপথাৰত গতিকে সেই পৰিৱেশ অকণমান আপোনালোকলৈ শ্বেয়াৰ কৰিম গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক ধুনীয়া ধান হৈছে এইফালে আমাৰ ঘৰটো লুকাই গ'ল যাওঁ বোলা ঘূৰি যাম বোলা এইটো গাত দেখোন মস্ত যায় আৰু যাওঁ বোলা হৈ যাব বোলা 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 হৈ গ'ল হৈ গ'ল নাই ক'ত যাবা শ্বপিং মলত কি কিনিবা শ্বপিং মলত আৰু ৰাতি অৱশ্যে বৰষুণো দিছিলে সেইকাৰণে পানী ডোঙা এতিয়াও আছে ৰাতি বৰষুণ দিয়া কথা কালিৰ কথা গম নাপাওঁ তাৰ আগদিনাখন ৰাতিটো দিছিলে বৰষুণ সেয়া গম পাওঁ কিন্তু আজি ৰাতিও যে যোৱা নিশাও যে দিছিলে সেই কথা নাজানো হেক নুসোমাই হেই বলা নুসোমাই কৈছো আৰু দূৰ নাযাওঁ সেইফালে বহুত দূৰ আছে নাযাওঁ বোলা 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 ঘূৰা ঘূৰা মায়ে মাতি থাকিম চিন্তা কৰিব হা হৈ যাব বোলা মানে একদম টোপাল টোপালকে পৰিছে বৰষুণৰ নিচিনাকে পৰিছে সকলো মই দেখুৱাব পৰা নাই তথাপিতো আপোনালোকে এটা অনুভৱ কৰক যে এই পুৱাত কেনেকুৱা এটা পৰিৱেশ মই মানে ঠাণ্ডা লগাবলৈ গৰমৰ যি দিনত যিটো উৎপাত গৰম সেই গৰমবোৰৰ মানে মনত পেলাই আজি অকণমান বোলো ঠাণ্ডা লগাওঁ সেইকাৰণে বৰ বেছিকৈ গৰম কাপোৰ পিন্ধা নাই এনেকুৱা দিন পাবলৈ টান গতিকে পাওঁতেই আৰু ঠাণ্ডাৰ অনুভৱটো লৈছোঁ আচলতে ঠাণ্ডাৰ অনুভৱটো লৈছোঁ ধৰক গৰম দিনত এচি বুলি ভবা হয় ঘৰত অৱশ্যে এচি নাই তথাপিতো গাড়ীত উঠিলে এচিকণ পোৱা যায় হা কি কথা হেই তাত শুব নালাগে তাত শুৱে নেকি গতিকে সেই পৰিৱেশটো মনলৈ মনত পেলাইছোঁ মানে সেই গৰম আৰু আজিৰ এই পৰিৱেশ ইমান সুন্দৰ এটা পৰিৱেশ চাৰিওকাষে ধাননি পথাৰ চিনিবা হা বোলা মই আপোনালোকলৈ অকণমান শ্বেয়াৰ কৰিলোঁ ভিডিঅ'টো ভাল লাগিলে অকণমান লাইক শ্বেয়াৰ কৰিব আৰু আমাৰ নতুন প্ৰয়াস আপোনালোকে মৰম চেনেহ কৰিলেহে অকণ আগুৱাই যাব পাৰিম আৰু নতুন নতুন ভিডিঅ' দিবলৈ মনত উৎসাহ পাম কৈ দিয়া কি ধুনীয়া ফুল না নুচুবা বেয়া কৰি নিদিবা এই চুলো মই নিচিঙিবা নিচিঙিবা এই নিচিঙিবা বোলা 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 হৈ যাব বোলা চুলি একদম তিতি গৈছে চুলি তিতি চুলি তিতি গৈছে মন্দিৰ এতিয়া নাযাওঁ বেটা গা ধোৱা নাই নহয় গা ধুইহে যায় মন্দিৰলৈ বোলা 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 মন্দিৰ গৈছে ডিষ্টাৰ্ব নিদো তোমাক পিন্ধা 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 পিন্ধি লোৱা পিন্ধি লোৱা কৈছো মই হা
মোৰ ভিউয়ার্সৰ ভিতৰত যি সকল শ্রমজীবী আছে তেখেতসকলক মই এটা কথা জনাও যে ই শ্রমৰ জৰিয়তে আপোনালোকে নিজৰ নাম পঞ্জীয়ন কৰিব পাৰিব প্ৰতিজন শ্রমিকৰ হ'ব একোখনকৈ ই শ্রম কাৰ্ড নম্বৰ সমগ্র দেশতে স্বীকৃতি পাব পঞ্জীভূত শ্রমিকসকলে চৰকাৰী আঁচনিৰ সুবিধাসমূহ পোৱাত সহায় হ'ব গতিকে আমাৰ যিসকল ভিউয়ার্স শ্রমিক তেখেতসকলে যাতে ই পঞ্জীয়ন ই শ্রমত ই পঞ্জীয়ন করে আর বিভিন্ন সুবিধাসমূহ আপনাদের গ্রহণ করব পাৰিব গতিকে অতি সোনকালে আপনাদের ই শ্রমত আপনাদের অন্তর্ভুক্ত করক নিজের নিজের নাম বোকাখাটর বিধায়কগী বা আমার যে সঞ্জয় কিষাণ মন্ত্রী মহোদয় আছে তেখেতে এনে ধরনের ব্যবস্থা গ্রহণে নিশ্চয় আমার শ্রমিকসকল উপকৃত হব। আমি ঘর পাই গলোহি আর আমি এটা অকন জুই ধরে পেলায় খুব এবছর ঠান্ডাটোর মানে আজি দিনটো সবতকে বেশি এয়া দেখিছে না সুতালবর একদম বরষুণের নিচিনা টিকি গল বরষুণের নিচিনা টিকি আছে না দাদা আমি অকমান জুই ফুয়াই লো হাতবর চেঁচা হয়ে গেল সুজন্যারও চেঁচা হয়ে গেল মোরও চেঁচা হয়ে গেল আমদালি কেলে থিংস ও কবার আজ মিটিং আছে বাবার আম পাত আমদালি বোলা জুই ধরে লম বোলা বারো ঠিক আছে অকমান জুই ফুয়াই লো এয়া জুই ধরে ললো আমি সুজনা একদম কপি গেছে ঠান্ডাত আহি পেলা এয়া বহিছে ঠান্ডা লাগিছে নাই বিরাট ঠান্ডা আসলতে এই বছর প্রথম জুই ধরে লৈছো আমি আমি হেকি মাজি হাত একদম রাতেপা অবশ্যই মুঠকে অবশ্যই দেউতা সোনকালে উঠিলে মহে ছটাত উঠিতেও বহুত কুঁৱলি না সুজনা কিমান ঠান্ডা কিমান ঠান্ডা কত পেলাই দি মোবাইল জুই নমস্কার বন্ধু বহুত ঠান্ডা আজি আমি ঘরতে লেপৰ তলত সুজন্যা আৰু মই লেপৰ তলতে সোমাই আছো আর ওলাই যোৱাই নাই বাহিৰত বহুত ৰাতিপুৱা ফুৰি চাকি আহি পেলাই অকণমান সুজন্যা ফুৰিলা ফুৰি আহিলো ইয়াত সুজনাই চকলেট খালে কি কৰিলা আৰু ভাত খোৱা নাই তাই ৰাতিও ভাত খোৱা নাই আমি আজি দিনটোৰ আৰম্ভণিতে আৰু অকণমান শুই লৈছোঁ ৰাতিটো শুলোৱেই বাৰু কিবা ক'বা নেকি তুমি কেলে ঠিক আছে ওলাই যাম আৰু অকণমান ৰ'দটো ওলালে ওলাই যাম বুলি ভাবিছিলোঁ বহুত ঠাণ্ডা জুই ফুৱাইটো থাকিব নোৱাৰি অনবৰতে সেইকাৰণে লেপৰ তলতে সোমাই লৈছোঁ বাৰু অৱশেষত সূৰ্য দেৱতাই চকু মেলি চালে নহলে বিৰাট ঠাণ্ডা পৰিছিলে তথাপিতো ঠাণ্ডা অলপ অলপ আছে ওলাইছোঁ আজি আমাৰ পূব বোকাখাট ক্ৰিকেট ক্লাব আৰু ড্ৰেগন ক্লাবৰ মাজত ক্ৰিকেট খেল আছে গতিকে মই নেখেলোঁ বাৰু আমাৰ টীমৰ খেল আছে গতিকে ওলাই যাওঁ বতৰ ভাল যেতিয়া ওলাই যাব লাগিব আৰু কেইবাটাও অনুষ্ঠানৰ আজি প্ৰগ্ৰেম আছে জ্যেষ্ঠ নাগৰিকৰ অনুষ্ঠান আছে তালৈও এপাক যাব লাগিব গতিকে আজি দিনটোৰ কাৰ্যসূচী আৰম্ভ কৰিবলৈ সাজু হ'লোৱে আৰু সুজনা বাই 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 মোক দেখি পেলাই হাঁহিছে দেখিছেনে এয়া টিম বোকাখাট বোকাখাট পূব বোকাখাট ক্ৰিকেট ক্লাব এনে পুৰা উৎসাহত আছে মই ৰাতিপুৱা ওলাই আহোঁতে কৈছোঁ জিকিম বুলি জিকিবাই নে চাওঁ আমাৰ টিম সাজু হৈ আছে পাই গ'লো ফিল্ডত অডিয়েঞ্চ আছে বাৰু এয়া আমাৰ অডিয়েঞ্চৰ ভিতৰত এয়া গীতাৰ্থ মানে আছোঁ এটা আৰু এতিয়া গোটেই সকলে আছিলে এইজন অকণমান এতিয়া অলপ ৰাজনীতিত সোমাইছে এজনো ৰাজনীতিত সোমাইছে বাকীয়ে চিনি পায় এইজন মেইন মানুহজন ক্ৰীড়া সংস্থাৰ সম্পাদক সঞ্জীৱ শইকীয়াক অকণমান দেখুৱাই দিছোঁ এইজন প্লেয়াৰ হিচাপে নাই আজি ন প্লেয়াৰ হিচাপে অহা নাই নাই অহা যুৱ ব্যৱসায়ী দেখুৱাই দিছোঁ নামটোৱে মোৰ পাহৰি গ'ল অভিজিৎ ফুকন ভাল খেলে ভাল খেলে নহ'লে আৰু খেল নেখেলা হ'লেতো আজি নাহে মই সেই পাছত থাকোঁ 14 নম্বৰ মানত ঠিক আছে অকণমান দেখুৱাই দিওঁ জিকিলে জিকিলে
বিকিলে অ মই অহা মই লাকি মানে মই আসলে লাকি আমি মই আহি পোৱা লগে লগে মই আৰু আজি বহা লগে লগে আমাৰ টিম জিকি গল পূব বোকাখাট ক্রিকেট ক্লাবৰ প্ৰথম জয় আসলে মই ৰোমান সাবজেক্টৰ ভিউৱাৰসকলক দেখুৱাই দিলোঁ সামগ্ৰিক পৰিৱেশ আহি পাইছো আৰু মুঠতে জিকিছে গতিকে আমাৰ কাৰণে ভাল খবৰ আপোনালোকৰ আশীৰ্বাদত আমাৰ টিমটো আজি জিকিছে গতিকে ভাল দিন আৰু খানা পিনা হ'ব সেই খানা পিনাও দেখুৱাম ছেক্ৰেটাৰী মানে ক্ৰীড়া সন্থাৰ মুখ্য সম্পাদক ছেক্ৰেটাৰী পৰা অকণমান জানি লওঁ আজি খেলখনৰ বিষয়ে কি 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 খেল এখন লীগ নহয় জানো কিমানটা ক্লাবে জইন কৰিছে পাঁচটা আমাৰ এক্সপাৰ্ট কি আছিলে এক্সপাৰ্ট কমেণ্ট মই লৈ লওঁ এডিটৰ মানে এক্সপাৰ্ট কমেণ্ট ৰাজীৱ বৰা কি ক'বা মানে বোকাখাট সকলোতে অনন্য আচলতে বোকাখাটৰ আমি যিখিনি উদীয়মান যিখিনি ল'ৰা দেখিছোঁ ল'ৰা ছোৱালী দেখিছোঁ আমাৰ বিশেষকৈ বোকাখাটত এটা খেলৰ পৰিৱেশ আছে আৰু এই ক্ষেত্ৰত আমি নাম ল'ব লাগিব আমাৰ বোকাখাটৰ স্থানীয় বিধায়ক তথা শ্ৰীমতী অতুল বৰা যিহেতু সভাপতি এই বোকাখাট ক্ৰীড়া সন্থাৰ আৰু সন্মানীয় সম্পাদক সঞ্জীৱ শইকীয়া নেতৃত্বত আমাৰ ক্ৰীড়া সন্থাৰ বিষয়ববীয়াসকলে এটা খেলৰ পৰিৱেশ বোকাখাটক দিছে আৰু এতিয়া আমাৰ ষ্টেডিয়াম নিৰ্মাণমান অৱস্থাত আছে 2022 চনৰ শেষৰ ফাললৈ আমাৰ ষ্টেডিয়াম কমপ্লিট হৈ যাব গতিকে ইয়াত যিটো আমাৰ দেখিবলৈ প্ৰায় 4 শতাধিক ল'ৰা ছোৱালী একেলগে ইয়াত বিভিন্ন খেলত প্ৰেক্টিচ কৰি থাকে আৰু এতিয়া বি ডিভিজন লীগ পাতিছে ক্ৰিকেট বিভাগে আৰু বি ডিভিজন লীগত দেখিবলৈ পাইছোঁ যে প্ৰায় 100জনমান ক্ৰিকেটাৰে যোগদান কৰিছে মানে 5টা টীমত 100জনমান আছে খেলি আছে ঠিক আছে মই ঋদ্ধিভূষণ নাথ প্ৰাক্তন আছো নেতা কেনেকুৱা লাগিছে ভাল খেলুৱৈ ক্ৰিকেট খেলিছিলে ভাল কেনেকুৱা লাগিছে ভাল লাগিছে আজি খেল আজি আমি নিজেও আমি ক্ৰিকেট খেলোঁ যিহেতু আমাৰ 4 তাৰিখৰ পৰা প্ৰিমিয়াৰ লীগ আৰম্ভ হ'ব যোৱা বছৰো হৈছিলে এইবছৰো হ'ব 8টা টীমে প্ৰতিদ্বন্দ্বিতা কৰিব আমাৰ নাটগাঁও ক্ৰিকেট ক্লাব আছে ইয়াতে পাঁচটা আমাৰ ক্লাবটো আমাৰো খেল হ'ব আমি গতিকে উপভোগ কৰি লৈছোঁ প্ৰথমতে পৰিৱেশবোৰ চাইছোঁ দেখিছোঁ আজি পৰা ৰাতিপুৱাৰ পৰা আমি পুৰণা যদি প্ৰেক্টিছো কৰিবলৈ আহিছোঁ প্ৰেক্টিছ কৰিবলৈ আমি খেলিছোঁ মানে দীপাংকৰ হাজৰিকা এতিয়া অকণমান ৰাজনৈতিক দলত যোগদান কৰিছে আৰু এনেই ছাত্ৰ নেতা পাছত আছিলে ভাল খেলুৱৈ খেলিবা নেকি মই খেলিম আমাৰ নিজৰ ক্লাব আছে আপোনাৰ নাটগাঁও ক্ৰিকেট ক্লাব প্ৰতি বছৰে খেলি থাকোঁ যিহেতু বহু বছৰ বন্ধ হৈ থকা বি ডিভিজন ক্ৰিকেট লীগ এবাৰ আৰম্ভ হৈছে সঁচাকৈ বোকাখাটৰ কাৰণে উপলক্ষণ বোকাখাটত ক্ৰীড়াৰ প্ৰতি যিটো প্ৰতিভা যিসমূহ প্ৰতিভা গাঁৱে গাঁৱে লুকাই আছে সেইসমূহ নানা ক্ষেত্ৰত বোকাখাট ক্ৰীড়া সন্থাই নিশ্চয়কৈ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে আৰু এটা কথা ঠিক আমাৰ অতুল বৰা ডাঙৰীয়া নেতৃত্বত ইয়াত দীপৰ যিটো নিৰ্মাণ হৈ আছে আৰু 2022 চনৰ শেষৰ ফালে আমাৰ ষ্টেডিয়ামখন সম্পূৰ্ণ হৈ উঠিব ইয়াত আটক ধুনীয়া ষ্টেডিয়াম আমাৰ বোকাখাটে লাভ কৰিব মই ষ্টেডিয়ামখনো নিৰ্মীয়মান ষ্টেডিয়ামখন আপোনালোকক মই অকণমানকৈ দেখুৱাম তাৰ আগতে মই বোকাখাট মহকুমাৰ বৰ্তমানৰ আছো নেতা মানে সম্পাদক গীতাৰ্থ শইকীয়া আছে তেখেতৰ পৰা অকণমান জানি লওক কেনেকুৱা লাগিছে তুমি খেলানো খেলোঁ এতিয়া খেলিবা নাই আজি নেখেলোঁ বেলেগ এমান আছে আমাৰ খেল কেনেকুৱা লাগিছে আৰু ষ্টেডিয়ামো বনি আছে খুব খুব ধুনীয়া লাগিছে ষ্টেডিয়ামখনো খুব ভালকৈ বনি আছে তাকে ষ্টেডিয়ামখনো চালোঁ আমি এটা সুন্দৰ পৰিৱেশ ভাল লাগিছে ইয়াত খেল চাই ঠিক আছে ভিউৱাৰ্ছ আপোনালোকক অকণমান পৰিৱেশ দেখুৱাই দিলোঁ বৰ বেছিকৈ দেখুৱাই আপোনালোকক আমনি নকৰোঁ ল'ৰাবোৰ মই অকণমান দেখুৱাই লওঁ যিহেতু জিকিলে আৰু আমি জিকাৰ কাৰণেও অৱশ্যে মনটো ভাল লাগিলে ল'ৰাবোৰ চব বিজি হৈ আছে এয়া ল'ৰাকেইটাকো অকণমান এনেই তোমালোক কোনটো ড্ৰেগনৰ আছিলা নি নহয় তোমালোকৰ খেল আছিলে নেকি আজি নাই কালি আছিলে কালি জিকিলে নে হাৰিলা অঁ কোন ক্লাবৰ ৰয়েল ষ্টাৰ ঠিক আছে ভিউৱাৰ্ছ আমি দেখুৱাই থাকিম বাকী যিহেতু প্ৰথম লীগৰ প্ৰথম খেলখন জিকিলে পূব বোকাখাট ক্ৰিকেট ক্লাবে গতিকে তেখেতসকলৰ মনৰ কথা জানো যিহেতু আমাৰ বুলি ক'ব পাৰি আমাৰ টীম গতিকে মই ক্ৰিকেট টীমৰ কেপ্টেইন বাৰু হ'ব কেপ্টেইন নহ'লেও আৰু মূল হেৰি ল'ৰাখিনিক মই দেখুৱাই লৈছোঁ তেওঁলোকৰ প্ৰথম মোৰ টীম বুলি নহয় আমাৰ টীম গতিকে কেনেকুৱা লাগিছে কিমানত জিকিলা হয় আজি আমি আপোনাৰ তেওঁলোকে 131 টাৰ্গেট দিছিলে আৰু আমি 4 অভাৰ থাকোঁতে আমি খেলখন শেষ কৰিবলৈ 20 অভাৰ 1 বলত আমি জিকিলোঁ আমাৰ 2টা উইকেট থাকি গৈছে আৰু 2টা উইকেটত আমি আজি খেলখন জয়লাভ কৰিলোঁ আৰু যিহেতু আজি আমি প্ৰথম আমাৰ টীমটোৱে আচলতে প্ৰথমবাৰ এবাৰ ইয়াত খেলিবলৈ আহিছোঁ বেছবল প্ৰথমবাৰ খেলিছোঁ আগতে 3খন খেল খেলিলোঁ প্ৰেক্টিছ মেটছ হিচাপত
ফ্রেন্ডলি ম্যাচ আর প্রত্যেকখনতে হারিছিল আজি চাৰি নম্বৰখন খেলত আমি আজি লীগ খেলতে বি ডিভিজন লীগত আজি জিকিবলে সফল হলো আজি মই প্লেয়ার্স মানে মোর ভাই গোটেকিটা ভাইয়ে হব বয়সত হেতি বড় সুন্দরকৈ খেলিছে অবশ্যই প্রথমবারের কারণে আমি গাঁৱৰ পৰা অহা মানুহ আমি গাঁৱলীয়া মানুহ গতিকে টাউনত খেলিছো মোৰো আনন্দ লড়াখিনিরও আনন্দ গতিকে আপোনালোকেও আশীর্বাদ করব লড়াখিনিয়ে যাতে সুন্দরকৈ খেল খেলি খেল প্রদর্শন করব পাৰে আৰু আগলৈ আগুৱাই যায় ঠিক আছে তই কংকজ খেলিলা না ডেভিড হেৰি ড্ৰাগন নহয় জানো তোমালোকৰ ড্ৰাগন ক্লাব মই ৰাজা ৰহমানক পাইছো কোচ লগতে এম্পায়াৰ কৰিছিলা আজি ন কোনকেইটা টীমৰ মাজত খেল আছিল ড্ৰাগন আৰু আপোনাৰ খুব ড্ৰাগন ল'ৰাবোৰে ভালে খেলিছে নে ভাল খেলিছে নতুন টীম গৰমৰ টীম নতুন যদি খুব সুন্দৰ খেল খেলিছে তাৰপিছত হেৰি কেইটা টীমৰ আছে আৰু খেল আছে খেল আছে আপোনাৰ টোটেল আমাৰ পাঁচটা টীম আছে কমাগাঁও আছে এটা পানীডিঙীয়া বুলি বৰডিঙীয়া তাৰপিছতে আমাৰ ৰয়েল স্পৰ্টছ এনেকে পাঁচটা টীম আছে এইটো বি ডিভিজন লীগ এইটো বি ডিভিজন ইয়াৰ যি দুটা টীম মানে ফাইনেল পাব চেম্পিয়ন টীম আৰু ৰাণাৰ্ছ ৰাণাৰ্ছৰ কিন্তু নেক্সট ইয়াৰ আপোনাৰ এ ডিভিজন আৰু ইউ পি এলৰ পৰা যি দুটা লৈছ হ'ব অহাবাকে বি ডিভিজন লাগিব গুচি আহিব ঠিক আছে নমস্কাৰ বন্ধুই আজি দিনটোৰ লাষ্ট অনুষ্ঠান এই লাষ্ট অনুষ্ঠানত মই আহি উপস্থিত হৈছোঁ জ্যেষ্ঠ নাগৰিকৰ যি নৱনিৰ্মিত গৃহ আছে এই নৱনিৰ্মিত গৃহ উন্মোচন কৰিবলৈ পলিয়াবোৰৰ সাংসদ গৌৰৱ গগৈ ইতিমধ্যে আহি পাইছেহি মই দেখুৱাইছোঁ